যি বাটত সপোন লেণ্ড নকৰে। ৰদ আৰু বৰষুণ নপৰা মানুহৰ সাধু শুনিছো। সেই দিনটোৰ পৰাই ৰদ আৰু বৰষুণৰ প্ৰেমত পৰিছিলো। প্ৰেমত পৰাৰ বয়স হোৱা নাছিল, সেয়া জটিলতাই ঢাকিব নোৱাৰা ভাল লগা সময়। কাষৰ ঘৰৰ সুউচ্চ দালানৰ ছাদত ইনফেকশ্যনৰ ভয়ত যেতিয়া ৰাংঢালীক খেলিব দিছিল, ভঙা জুপুৰিৰ সন্মুখৰ চোতালত দেউতাই মোক বোকা পানীৰে খেলিবলৈ দিছিল। সেই দিনটোৰ পৰাই লাহে লাহে বোকা পানীও ভাল লগা হৈ পৰিল। লাহে লাহে ডাঙৰ হৈ আহিলো। লাহে লাহে ডাঙৰ হৈ আহিলো। লুকাই চুৰকৈ ৰাংঢালী মই খেলিছিলো। লুকাই চুৰকৈ ৰাংঢালী মই খেলিছিলো। সফিষ্টিকেটেড চহৰত বোকা পানীৰ নৈ বৈ যাব নোৱাৰে। সফিষ্টিকেটেড চহৰত বোকা পানীৰ নৈ বৈ যাব নোৱাৰে। তাই চহৰৰ অভিজাত স্কুলত আৰু মই গাঁৱৰ ফেঞ্চাৰ স্কুলত। তাই বিদেশী ভাষাত আৰু মই মাতৃভাষাত পঢ়ো। অভিজাত স্কুলত তাই উৰিবলৈ শিকিলে আৰু ফেঞ্চাৰ স্কুলত মই বগাবলৈ শিকিলো। তাই চুট বুট পিন্ধা ছাৰৰ দুখৰ নৈখন নেদেখিলে, মই কিন্তু ভেঞ্চাৰ স্কুলৰ ছাৰৰ ফটা কামিজৰ আঁৰত থকা দুখৰ নৈখনক ভালদৰে বুজিলো। লাহে লাহে তাই গাভৰুজনী হৈ ভাল পোৱা হল পাৰফিউম। লাহে লাহে তাই গাভৰুজনী হৈ ভাল পোৱা হল পাৰফিউম। মই যৌৱনা হৈ আগৰ দৰেই ভাল পাই থাকিলো ৰদ, বৰষুণ, বোকা পানীৰ গোন্ধ। তাই এতিয়া নাঙল চলা বাটত মুখ বেঁকা কৰি মাজে মাজে চেলফি উঠাৰ সপোন দেখে। তাই এতিয়া নাঙল চলা বাটত মুখ বেঁকা কৰি মাজে মাজে চেলফি উঠাৰ সপোন দেখে। কিন্তু তাইৰ সপোনবোৰে নাঙল চলা বাটত লেণ্ড নকৰে। যি বাটত তাইৰ সপোনে লেণ্ড নকৰে, তাত মোৰ সপোনৰ কঠীয়াই গজালি মেলে। লুকাই চুৰকৈ মোৰ লগত খেলা ৰাংঢালীক মোৰ দেহৰ ঘামৰ গন্ধে এতিয়া আমনি কৰে। লুকাই চুৰকৈ মোৰ লগত খেলা ৰাংঢালীক মোৰ দেহৰ ঘামৰ গন্ধে এতিয়া আমনি কৰে। কিন্তু তাই নাজানে মোৰ ঘাম নিগৰা দেহৰ গন্ধে নাঙল চলা বাটত জাকৈয়া হাঁহিৰ জোৱাৰ তোলে। তাই ৰদ আৰু বৰষুণ নপৰা মানুহৰ সাধু নুশুনে। তাই যদিও গৰ্ব কৰে বিশ্বায়নৰ নতুন পৃথিৱীখন হাতৰ স্মাৰ্টফোনত কঢ়িয়াই লৈ ফুৰে, তথাপি সপোনবোৰ মাটিত লেণ্ড নকৰাৰ বেদনাত তাই ৰদ আৰু বৰষুণত দুখৰ গান শুনে। আৰু মই সপোনবোৰ গজালি মেলাৰ আনন্দত ৰদ আৰু বৰষুণত তিতি সুখৰ গান গাওঁ। ধন্যবাদ। মোৰ উদং বুকুত তৰে অপেক্ষাত শীৰ্ষক কাব্যগ্ৰন্থখনৰ পৰা এটি কবিতা আপোনালোকলৈ আগবঢ়ালো। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ ফেচবুক পেজটো ফলো কৰিবলৈ নাপাহৰিব। ধন্যবাদ। শুভৰাত্ৰি।